Namaskar, Ishan News or Homo Dorhok Sagatam Zanaiso or Studio Tasu Moi Purbi. Manuhologon Milizuli Takibo Paratue, Zibonor Hafuilo, or Homporkobur Horei, Pobitra Hobolege. No boy Bosoria, I tak Lokpai, Mukamantri Protikria. Amazonaiso Ishan News or Dorhok, Kobordu. Manuhologon Milizuli Takibo Paratue, Zibonor Hafuilo. No boy Bosoria, I tak Lokpur Pasot, Mukamantri Protikria. Hodai Homporko Bilak Pobitro Kori Rokhar Sesta Kori Bolage. Mukhyamantrik Haikhatar Babe Othir Agrohere Batsai Asil 90 Bosoria Aitai. Putrar Sakori Babe Aitai Lok Korisil Mukhyamantrik. Mukhyamantrik Haikhatar Pasote Binu Goswamiye Labh Korisil Porom Santushti. Ariavid Restanko requires so Kazirongar, Borgos Resortot, Kalizi Boitokot Military Hostel with Commentary, Tarpisote, Egoraki Aita Hissel with Commentary, High Katarbabe, Hudur Deregaur Pora, Kazironga, Borgosolo, Ahissel, E. Aitagoraki, Udesha Etayasil, Zetel Putra, Herwa Sakoritu, with Commentary, Guraidi Bolege, Aru Dirgo Homoi, Opekakorar Passot, Obohekot with Commentary, Hoyte, High Kat Hostel, Aitagoraki. তার পিছতে এ আমি দৃষ্টান্ত দেখাই আছো আইতাই মুখ্যমন্ত্রীক সাক্ষাৎ কৰাৰ মুহূৰ্তৰ কিছু দৃষ্টান্ত এ আপোনালোকক দেখুৱাইছো মুখ্যমন্ত্রীক সাক্ষাৎৰ পিছতে উৎফুল্লিত হৈ পৰিছিল আইতা বিনু গোস্বামী আৰু মানুহৰ লগত মিলিজুলি থাকিব পৰাটোৱে জীৱনৰ সাফল্য বুলি মন্তব্য কৰিলে মুখ্যমন্ত্রী গৰাকীয়ে আৰু মুখ্যমন্ত্রী গৰাকীয়ে কলে যে সম্পর্কবোৰ সদায় পবিত্ৰ হ'ব লাগে পবিত্ৰ কৰি ৰখাৰ চেষ্টা কৰিব লাগে সম্পৰ্কবিলাক আৰু আমি ইয়া দৃষ্টান্ত আপোনালোকক দেখুৱাই আছো মুখ্যমন্ত্ৰীয়ে এদৰে সাক্ষাৎ কৰিলে আইতা গৰাকী আৰু লগতে আইতাৰ খোৱা বোৱাৰো খবৰ ৰাখিলে মুখ্যমন্ত্রী গৰাকীয়ে যিহেতু খুদৰ ডেৰগাৰ পৰা কাজিৰঙা লৈ আহিছিল 90 বছৰীয়া এগৰাকী আইতা অখিতিপৰ এগৰাকী আইতাই উদ্দেশ্য এটাই লৈ আহিছিল যে তেওঁ মুখ্যমন্ত্রী গৰাকী সাক্ষাৎ কৰিব লাগে আৰু তেওঁ পুত্ৰৰ হেৰুৱা চাকৰিটো ঘূৰাই দিব লাগে বুলি আবেদন কৰিছে মুখ্যমন্ত্রী গৰাকীক আৰু পুৱাৰে পৰা হাতৰ মুঠিত এখন কাগজ লৈ বহি আছিল আইতা গৰাকী আৰু ঘণ্টা ঘণ্টা জোৰা অপেক্ষাৰ অন্তত আইতা গৰাকীক সাক্ষাৎ কৰিলে মুখ্যমন্ত্রী আৰু কালি যেতিয়া মুখ্যমন্ত্রী গৰাকী গৈ কাজিৰঙা বৰগস ৰিজৰ্টত উপস্থিত হৈছিল গৈ বৈঠকত মিলিত হৈছিল মন্ত্রী সকলৰ হৈতে তাৰ পিছতেই এক খবৰটো পাই খুদৰ ডেৰগাঁৱৰ পৰা আহিছিল এগৰাকী 90 বছৰীয়া আইতা আৰু আহি কাজিৰঙাত উপস্থিত হৈছিল আইতা গৰাকী মুখ্যমন্ত্রী সাক্ষাৎৰ বাবে আৰু সাক্ষাৎৰ পিছতে এদৰে উৎফুল্লিত হৈ পৰিছে আইতা গৰাকী আৰু মুখ্যমন্ত্রী আইতা গৰাকীক প্ৰতিশ্ৰুতি প্ৰদান কৰিছে যে তেওঁ আইতা গৰাকীৰ ঘৰলৈ যাব আৰু মুখ্যমন্ত্রী গৰাকীয়ে তার আইতা গৰাকীক লক কৰাৰ পাছত মন্তব্য কৰিছে যে মানুহৰ লগত মিলিজুলি থাকিব পৰাটোৱে জীৱনৰ আসল সাফল্য আৰু সম্পৰ্কবোৰ সদায় পবিত্ৰ ৰখাৰ চেষ্টা কৰিব লাগে বুলি মুখ্যমন্ত্রী গৰাকীয়ে কৈছে আৰু আমাৰ হাতত কিছু মন্তব্য আছে আমি আগবঢ়াইছো লকপাল আশীর্বাদ কইলে এটা প্রক্রিয়া যদি মানুহৰ লগত মিলিজুলি থাকিব পাৰি সেইটোৱে জীৱনৰ এটা সাফল্য কামটো কাবাৰ কৰিব পাৰিব কৰিব নোৱাৰিব কিন্তু অন্ততঃ সম্পৰ্কবিলাক পবিত্ৰ আৰু ভাল হৈ থাকিব ৰাখিব পাৰিলে সেইটোৱে সফলতা আৰু সেইখিনি চেষ্টা সদায় সকলোৱে কৰি থাকিব লাগে লকপাল আশীর্বাদ কইলে এটা প্রক্রিয়া যদি মানুহৰ লগত মিলিজুলি থাকিব পাৰি
সেইটোৱে জীৱনৰ এটা সাফল্য। কামটো কাৰোবাৰ কৰিব পাৰিব কৰিব নোৱাৰিব, কিন্তু অন্তত সম্পৰ্কবিলাক পবিত্ৰ আৰু ভাল হৈ থাকিব ৰাখিব পাৰিলে সেইটোৱে সফলতা, আৰু সেইখিনি চেষ্টা সদায় সকলোৱে কৰি থাকিব লাগে। লগ পালোঁ আশীৰ্বাদ কৰিলে এটা প্ৰক্ৰিয়া, যদি মানুহৰ লগত মিলিজুলি থাকিব পাৰি সেইটোৱে জীৱনৰ এটা সাফল্য। কামটো কাৰোবাৰ কৰিব পাৰিব কৰিব নোৱাৰিব, কিন্তু অন্তত সম্পৰ্কবিলাক পবিত্ৰ আৰু ভাল হৈ থাকিব ৰাখিব পাৰিলে সেইটোৱে সফলতা, আৰু সেইখিনি চেষ্টা সদায় সকলোৱে কৰি থাকিব লাগে। আৰু এইদৰে মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু তেওঁ এই 90 বছৰীয়া বৃদ্ধাগৰাকীক লগ পোৱাৰ পাছতেই এইদৰে মন্তব্য কৰিলে যে সম্পৰ্কবিলাক পবিত্ৰ ৰখাৰ চেষ্টা কৰিব লাগে আৰু মানুহৰ লগত মিলিজুলি থাকিব পৰাটোৱে জীৱনৰ সাফল্য বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। যিহেতু আইতাগৰাকী যথেষ্ট উৎফুল্লিত হৈ পৰিছিল মুখ্যমন্ত্ৰীক লগ পোৱাৰ পাছতে, তেওঁ যিহেতু ঘণ্টা ঘণ্টা ধৰি দেৰগাঁৱৰ পৰা আহি কাজিৰঙাত অপেক্ষা কৰিছিল মুখ্যমন্ত্ৰীক এবাৰ লগ কৰাৰ আশাৰে, আৰু বহু সময় অপেক্ষাৰ অন্তত মুখ্যমন্ত্ৰীগৰাকীক লগ পোৱাৰ সৌভাগ্য মিলিল 90 বছৰীয়া আইতাগৰাকীৰ। আৰু তেওঁ পুৱাৰে পৰা হাতৰ মুঠিত লৈ থকা এখন কাগজ মুখ্যমন্ত্ৰীলৈ আগবঢ়াই দিলে। আশীৰ্বাদ কৰিলে এটা প্ৰক্ৰিয়া, যদি মানুহৰ লগত মিলিজুলি থাকিব পাৰি সেইটোৱে জীৱনৰ এটা সাফল্য। কামটো কাৰোবাৰ কৰিব পাৰিব কৰিব নোৱাৰিব, কিন্তু অন্তত সম্পৰ্কবিলাক পবিত্ৰ আৰু ভাল হৈ থাকিব ৰাখিব পাৰিলে সেইটোৱে সফলতা, আৰু সেইখিনি চেষ্টা সদায় সকলোৱে কৰি থাকিব লাগে। লগ পালোঁ, আশীৰ্বাদ।